বছৰৰ শেষত আপোনালোকৰ কাৰণে এটা উপহাৰ লৈ আহিছোঁ। কাক লাগিব কমেণ্ট কৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব। এই ধুনীয়া উপহাৰটো মাষ্টানাছ কালেকশ্যনৰ পৰিয়ালবৰ্গৰ কোনোবা এগৰাকীলৈ উপহাৰ হিচাপে দিয়া হ'ব। গতিকে আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক আৰু এটা কমেণ্ট কৰিব। নমস্কাৰ, মাষ্টানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আপোনালোকে বিচাৰি থকা খুব ধুনীয়া ধুনীয়া কালেকশ্যন কেইটামান লৈ আহিছোঁ। লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, কাৰণ আজি ভিডিঅ'টোত কোনোবা এগৰাকীক উপহাৰ দিয়া হ'ব। কমেণ্টবোৰ কৰি যাব, তেতিয়াহে গম পাম কোনে কোনে মোৰ ভিডিঅ'বোৰ চাই আছে। প্ৰথম কালেকশ্যনটো দেখুৱাইছোঁ। এয়া চাওক, পাইপ ডিজাইনৰ কালেকশ্যন আপোনালোকে বহুতে বিচাৰি আছিলে, সেইকাৰণে পাইপতে লৈ আহিছোঁ। আৰু ডিজাইনটো চাওক, এই ডিজাইনটো যে বহুত বেছি মৰম লগা ডিজাইন হয়। পিংক আৰু গ্ৰীণ কম্বিনেশ্যনত আছে। এনেকৈ পাইপ ষ্টাইলত থাকিব আৰু বেক চাইডে যথেষ্টখিনি চেইন আছে, কাৰণ শকত ডিঙিসকলে অলপ দিগদাৰ পায় তেনেকৈ বেছি চেইন নাথাকিলে। গতিকে আপোনালোকে টেনশ্যন ল'ব নালাগে, সকলোৱে ধুনীয়াকৈ পিন্ধিবও পাৰিব। ইয়াৰিংছটো দেখিছেনে, বিৰাট মৰম লগা। আৰু এইবোৰ সকলো 6 মান্থৰ ৰিপলিছ ৱাৰেণ্টি পাব। কপাৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব, লগতে ভেলভেট বক্স। কাৰোবাক যদি গিফ্ট কৰিব বিচাৰে, বৰ ধুনীয়া এটা কালেকশ্যন ৰিজনেবল প্ৰাইজত পাই আছে। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব, মাত্ৰ 999 টকাত পাব। আৰু ইয়াৰ কালাৰ অপশ্যনো আছে, কালাৰ অপশ্যনবোৰ মই দেখুৱাই দিম। এইটো এটা কালাৰ অপশ্যন চাওক, এইটো কমপ্লিট ৰেডত আছে। যিটোৱে ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব। আৰু ইয়াৰিংছটো চাই লওক ইয়াৰে। আৰু এইবোৰ সকলো ষ্টক লিমিট কালেকশ্যন, একদম ইউনিক ইউনিক কালেকশ্যন হয়। ষ্টক লিমিট, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে বস্তুসমূহ ল'ব পাৰে। কৰিলে যে বহুতেই বেছি ভাল পাব। মাত্ৰ 999, 6 মান্থৰ ৰিপলিছ ৱাৰেণ্টিৰ সৈতে ল'ব পাৰিব। নেক্সট কালাৰটো চাওক, এইটো এটা ইউনিক কালাৰ হয়। আৰু কালাৰটো একেবাৰে ওচৰৰ পৰা দেখুৱাই দিছোঁ, দেখিছেনে মৰম লগা হয়নে কালাৰটো, আৰু ইউনিক কালাৰ। ডিজাইনটো যিহেতু আপোনালোকে ধৰিবই পাৰিছে, এটা দেখুৱাই দিছোঁ। আৰু এই ডিজাইনটো যদি ভাল লাগে আপোনালোকৰ 999 টকাত 6 মান্থ ৰিপলিছ ৱাৰেণ্টিৰ সৈতে লৈ ল'ব পাৰিব। পিন্ধিলে যে খুব বেছি ভাল লাগিব, কিন্তু মই আজি পিন্ধি দেখুওৱা নাই, বেক কেমেৰাই দেখুৱাই দিলোঁ। নেক্সট কালেকশ্যনটো চাওক, জাষ্ট ৱাও কালেকশ্যন হয়নে। এইটো পাইপতে আছে, বিৰাটেই ধুনীয়া, একদম ষ্টন ৱৰ্ক কৰা আছে। ডিজাইনটো যে অলপ আগতে দেখুৱাইছিলোঁ সেই ডিজাইনটোতে আছে, কিন্তু এইটো ষ্টন ৱৰ্ক কৰা হয়, সেইখিনি মিনা আছিলে। ইয়াৰ কালাৰ অপশ্যনখিনিও দেখুৱাই দিম। বেক চাইডে দেখিছেনে, ধুনীয়া চেইনত আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। এইটো গ্ৰীণ আৰু হোৱাইট কম্বিনেশ্যনত আছে, জাষ্ট ৱাও। আৰু একেবাৰে কম মূল্যত পাইছে, 1250 টকা। অল অসমত শ্বিপিং ফ্ৰী পাব। স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব, যিটো ইয়াৰ কালাৰ অপশ্যন আছে দেখুৱাই আছোঁ। নেক্সট কালাৰ অপশ্যনটো চাওক, ইমান যে ধুনীয়া হয়। পাৰ্পল আৰু হোৱাইট কম্বিনেশ্যনত আছে। যিসকলে বিচাৰি আছিলে পাৰ্পলত, আপোনালোকে ল'ব পাৰিব। পাইপত আছে ধুনীয়াকৈ, শকত ক্ষীণ সকলোৱে ধুনীয়াকৈ পিন্ধিব পাৰিব। ইয়াৰ মূল্য মাত্ৰ 1250 টকা। 6 মান্থ ৰিপলিছ ৱাৰেণ্টি আছে, কপাৰৰ প্ৰিমিয়াম কোৱালিটি। আপোনালোকে খুব বেছি ভাল পোৱা এই ছেটকেইটা ৰিষ্টক হৈছে। কালাৰ অপশ্যনো আহি গৈছে কেইটামান। পিংক কালাৰটো হয়তো অলৰেডি ষ্টকতেই হৈ গ'ল, তথাপিও মই যদি পাৰোঁ ভিডিঅ'ৰ জৰিয়তে দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। পিংকত অকণমান ডিজাইনটোও বেলেগ আহিছে। আৰু এই ডিজাইনটো চাওক, কিমান যে ধুনীয়া ডিজাইন হয়। এনেকৈ লিভ ডিজাইনৰ কাম কৰা আছে। পিংক আৰু হোৱাইটতে থাকিব, বেক চাইডে চেইন আছে, ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব। ষ্টনবোৰ চাওক কিমান ধুনীয়া, এডি ষ্টনৰ কাম কৰা আছে। ইয়াৰিংছৰ ডিজাইনটো যে বহুত ধুনীয়া। আৰু ইয়াৰ মূল্য হ'ব মাত্ৰ 1499। অল অসমত শ্বিপিংটো ফ্ৰী থাকিব, সকলোতে শ্বিপিংটো ফ্ৰী থাকিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। কালাৰ অপশ্যন যিটো আছে দেখুৱাই আছোঁ। ইয়াৰ নেক্সট কালাৰটো চাওক, পাৰ্পল আৰু হোৱাইট কম্বিনেশ্যনত আছে। ডিজাইনটো ছেইম হয়, পাৰ্পল আৰু হোৱাইটতে আছে। ওচৰৰ পৰা দেখুৱাই দিছোঁ, বহুত ধুনীয়া কালেকশ্যন। এই প্ৰডাক্টবোৰ ৰিয়েলত যেতিয়া পাব নহয়, বেছি ধুনীয়া পাব কেমেৰাত দেখুৱাতকৈও। আৰু ইয়াৰ মূল্য হৈছে 1499। অল অসমত শ্বিপিং ফ্ৰী পাব। আপুনি বিয়াত পিন্ধি গ'লে কেৱল আপোনাকে চাই থাকিব। বহুত ধুনীয়া কালেকশ্যন, এটা ৰিজনেবল প্ৰাইজত পাইছে। কপাৰৰ প্ৰিমিয়াম কোৱালিটি হয় এইবোৰ। অন্য এটা ডিজাইন চাওক, ৰুবি ষ্টন আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে। আৰু জানেই ৰুবি ষ্টনৰ কষ্টলি হয় বস্তুবোৰ, কিন্তু ইমান ধুনীয়া এটা কালেকশ্যন আপোনালোকে কপাৰৰ প্ৰিমিয়াম কোৱালিটি হিচাপত বহুত কমত পাই আছে। বহুত ধুনীয়া এটা কালেকশ্যন। লগতে এই চেইনটো চাওক, চিম্পুলত ইমান যে ধুনীয়া হয়, পিন্ধিলে যে বহুত বেছি ভাল লাগিব। একদম ওচৰৰ পৰা মই দেখুৱাই দিছোঁ বস্তুটো কেনেকুৱা হয়, কাৰণ কেতিয়াবা যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। 1499ত পাব, বিৰাটেই ধুনীয়া। পিন্ধিলে কেৱল চাই থাকিব লগা কালেকশ্যন হ'ব। এতিয়া আহিছোঁ, এই যে মই 1499ৰ ছেটকেইটা দেখুৱাইছিলোঁ আগতে, তাৰে পিংক কালাৰটো। এইটো ৰুবি ষ্টন আৰু হোৱাইট ষ্টনৰে কাম কৰা আছে। ইয়াৰিংছটো থাকিব এইযোৰ। আৰু এইবোৰ আপোনালোকক কৈছে ষ্টক একদম লিমিট কম আছে। পিংকটো মাত্ৰ এপিচ নে দুপিচহে আছে। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব, সোনকালে বুকিং কৰি ল'ব, কাৰণ পিছত এইকেইটা বস্তু আৰু ষ্টক হ'লেও টাইম লাগে।
ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব অনলি 1499 আৰু এটা বহুত ধুনীয়া কালেকশ্যন দেখুৱাইছোঁ ধান ষ্টনৰ কাম কৰা আছে চিম্পুলত যিসকলে ভাল পায় নহয় বহুত ধুনীয়া লাগিব ইয়াৰ প্ৰাইস আহিব 1300 টকা আৰু ইয়াৰিংছবোৰ টপত থাকিব ইয়াৰিংছবোৰ এনেকৈ টপত আছে খুব ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে সোনকালে মাত্ৰ বুকিং কৰি ল'ব প্ৰাইসটো 1300 ৰুবি ষ্টন হোৱাইট ষ্টনৰ কাম কৰা আছে স্ক্ৰিনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ লগতো আন দহগৰাকীও ভিডিঅ'টো চাব পাৰে নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ আৰু এই কালেকশ্যনটো দুগৰাকী মানে ইমানেই বিচাৰি আছিলে তেওঁলোকে প্ৰায় এমাহমান ধৰি মোক এই বস্তুটো সুধি আছিল যে ৰিষ্টক হৈছে নে নাই কিন্তু মই ৰিষ্টক কৰি দিব পৰা নাছিলোঁ কাৰণ মই নিজেই ষ্টকটো পোৱা নাছিলোঁ এতিয়া ৰিষ্টক হৈছে আপোনালোকে ল'ব পাৰিব এই যে ভিডিঅ'ত দেখিছে তাতকৈও কিন্তু এই ষ্টনবোৰ আৰু বেছি চাইন আছে বহুতেই ধুনীয়া আৰু এই ডিজাইনটো চাওক যে ইমান ধুনীয়া ডিজাইন হয় যিসকলে মোক বিচাৰি আছিলে বিশেষকৈ দুগৰাকী মই নামটো পাহৰিছোঁ আপোনালোক দুগৰাকীয়ে যদি ভিডিঅ'টো চাই আছে কাইলৈ সোনকালে বুকিং কৰি ল'ব এ সাইডে হোৱাইট ষ্টনৰ কাম কৰা আছে আৰু এক সাইডে থাকিব পিংক আৰু ৰুবি ষ্টন আৰু হোৱাইট ষ্টনৰ কাম ইয়াৰিংছবোৰ দেখিছেনে বিৰাট ধুনীয়া হয় ডিজাইনটো যে খুব ধুনীয়া লংকৈ পিন্ধিব পাৰিব বা গলপতা হিচাপতো যদি পিন্ধিব বিচাৰে পিন্ধিব পাৰিব খুব চাইনি হয় লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব 1499 6 মান ৰিপলিছ ৱাৰেণ্টি পাব এইবিলাকত আৰু এটা 1499ৰ কালেকশ্যন দেখুৱাইছোঁ এইটো যে ক'বলগীয়া আৰু যিসকলে বিচাৰি আছিলে আপোনালোকে ল'ব পাৰিব কাৰণ ইমানেই ধুনীয়া কালেকশ্যনটো বহুত বিচাৰি আছিলে ৰিষ্টক হৈছে ল'ব পাৰিব প্ৰাইসটো 1499 স্ক্ৰিনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব খুব ধুনীয়া কালেকশ্যন আৰু ষ্টনবোৰৰ চাইনবোৰ যেতিয়া ৰিয়েলত পাব বেছিয়ে ধুনীয়া লাগে স্ক্ৰিনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ নতুন ষ্টনৰ গল্পটাৰ কালেকশ্যন বা এনেকুৱা কালেকশ্যনবোৰক লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম যদি এইটো ভাল লাগিছে চিম্পলত স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইসটো জনোৱা হ'ব হোৱাটছআপত মেছেজ কৰিলে আৰু কমেণ্টবোৰ কৰি যাব আপোনালোকৰ কমেণ্টবোৰৰ ওপৰত ভিত্তি কৰি কিনে এটা উপহাৰ দিয়া হ'ব কাৰণ ইয়াৰ এণ্ডিঙৰ কাৰণে আৰু ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে মোৰ ভিডিঅ'টো চাব পাৰে